বহিরাজ্য চলন্ত রেলত হত্যার বলি হল অসমের যুবক হাজুর কুলহাটির এইজন ভাস্কর জ্যোতি দাস ছত্তিশগড়ত সি আর পি এফত কর্মরত আছিল জোয়ানজন আর চলন্ত রেলত কোনো অচিনাক্ত দুর্বৃত্তই অতি নির্মমভাবে হত্যা করে সি আর পি এফ জোয়ানজনক উল্লেখ্য যে মাঘর বিহুর বাবে ছুটি লই ঘরলৈ আহি থকা অবস্থাত নামনিম শরাইঘাট এক্সপ্রেসত সংঘটিত হয় এই ভয়ানক কাণ্ডটো মোৰ কুলহাটীত ঘৰ মোৰ ভাইটি ছত্তিশগড়ত বিজাপুৰ কেম্পত চি আৰ পি এফৰ কেম্পত 122 নম্বৰ বেটেলিয়ন কেম্পত কৰ্মৰত হৈ আছিলে বিহুৰ কাৰণে ঘৰলৈ বিহু বুলি পেলাই ঘৰত আছিলে আহি যোৱাকালি সন্ধিয়া 3:45 বজাত হাওড়াঘাট ষ্টেচনৰ পৰা কামাখ্যা ষ্টেচনলৈ বুলি শৰাইঘাট এক্সপ্ৰেছত তেখেতে উঠি দিছিলে আহি ঘৰলৈকে 9:30 বজালৈকে ঘৰৰ মানুহৰ লগত ধুনীয়াকৈ কথা বতৰা পাতি আছে 9:30 বজাৰ পিছত তেখেতে শুব ঘৰৰ মানুহকো শুব কৈ তেখেতে নিজেও শুম বুলি ক'বলৈ গৈছিলে তাৰপিছত লগত তেখেতৰ আৰু 3 মানুহ আছিলে লগত তেখেতৰ লগত একেলগে চি আৰ পি এফৰ কেম্প পৰে তাৰপিছততো ৰাতিপুৱা 6:00 বজাত তেখেতৰ লগত আৰু এজন মানুহে ফোন কৰিলে ফোন কৰি ক'লে কি বোলে ভাস্কৰ জ্যোতি দাস হেৰি কাপোৰখিনি বস্তুখিনি আছে মানুহজন নাই তাৰপৰা মই ফোনটো ধৰি কিনে কথাখিনি পাতিলোঁ পাতিলোঁ কৈ বোলে কেতিয়া গম পালে কেনেকৈ গম পালে সোধাৰ পিছত তেখেতে ক'লে কি আমি 8 বজাতে শুব গৈছিলোঁ আৰু লাষ্টত গৈ 1 বজাত মই পেচাব কৰিব উঠিছিলোঁ তেতিয়া চাই দেখা পাওঁ কি বস্তুখিনি আছে মানুহজন নাই কিন্তু তেখেতে ক'লে কোনো ধৰণৰ কমপ্লেইন নকৰিলে সেই মুহূৰ্তত হয়তো জি আৰ পি কিবা নহয় কিবা অনলাইন যোগে হ'লেও কিবাকৈ কমপ্লেইন এটা কৰিব পাৰিলে নকৰিলে নকৰি কিনে আমাক খবৰ দিলে ৰাতিপুৱা 6:00 বজাত বঙাইগাঁও ষ্টেচনত নমাৰ পিছতে খবৰ দিছে তাৰপিছত এতিয়া কি কৰিম হঠাৎ আৰু ৰেলৱে ইনকোৱাৰী নম্বৰত খবৰ কমপ্লেইন এটা দিলোঁ কমপ্লেইনটো দিয়াৰ লগে লগে তেখেতে ক'লে লগে লগে গ্ৰহণ কৰিছিলে গ্ৰহণ কৰি গুচাৰি পিনে গোটেই ষ্টেচনত এলাৰ্ট কৰি দিছিল এলাৰ্ট কৰি দিয়াৰ পিছতো তেখেতে ক'লে ধৰিব পৰা নাছিল কাৰণ সেই মুহূৰ্তত কিছুমান ঠাইত কুঁৱলি বহুত আছিল বোলে তাৰপিছত আমাৰ এই গাঁৱৰে এজন ভাইটি এজনে তেখেতৰ লগৰে বন্ধু এজন তাতে কৰ্মৰত আছিলে জি আৰ পিত তেখেতৰ লগত আলোচনা কৰি তেখেতৰ নিজা প্ৰচেষ্টাতে এই বস্তুৰ গোটেইখিনি ঘটনা ওলাই পৰিছে য'ত সন্দেহ আছে কাৰণ মাৰ্ডাৰ নিশ্চয় সেনেকুৱাই হৈছে কাৰণ কি তেখেতৰ মূৰটোৰ কাষত ভৰিখন আছে ভৰিখন সচৰাচৰ মূৰটোৰ কাষত কেতিয়াও নাথাকে অপজিট ছাইডত থাকে ছত্তিশগড়ৰ বিজপুৰত কৰ্মৰত আছিল ভাস্কৰ জ্যোতি দাস ভাস্কৰ জ্যোতিৰ মৃত্যুত এতিয়া শোকৰ ছাঁ পৰিছে অঞ্চলবাসী আগন্তুক দিনত আৰক্ষীৰ তদন্তহে পোহৰলৈ আহিব কোনে অতি নিৰ্মমভাৱে হত্যা কৰিছিল চি আৰ পি এফ জোৱান ভাস্কৰ জ্যোতি দাসক ব্যুৰো ৰিপৰ্ট নৰ্থ ইষ্ট নাও।